স্মৃতিবোৰে আজি আমনি কৰিছে তেওঁলোকক, এৰি অহা দিনবোৰৰ কথা মনত পৰিছে, নষ্টালজিক হৈ পৰিছে সকলো। বহু বছৰ পাছত আপোন বিদ্যালয়খনলৈ আহিছে প্ৰাক্তন ছাত্ৰ ছাত্ৰী, অতীতৰ প্ৰতিটো পৃষ্ঠা লুটিয়াইছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে। বিদ্যালয়খনত বৰ্তমান অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। কৰ্মসূত্ৰে বিভিন্ন স্থানত থকা প্ৰাক্তন শিক্ষাৰ্থীসকলে অংশ লৈছে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনত। তো বিভিন্ন স্মৃতি আছে আমার, টিফিন খোৱালৈকে বেতর কোবলৈকে গোটেইখিনি মনে যায়। তো সেইকাৰণে ছাৰজনে সম্বোধনা অনুষ্ঠান আছে, লগতে অন্তরঙ্গ অলাপ আছে। অন্তরঙ্গ অলাপ আমি পুরনি যে স্মৃতিবিলাক আছে সেইবিলাক গ্রবন্ধন কৰি ভাল লাগিব। গোটেইখিনিক লগ পাইছোঁ, অগ্রজ অনুজ গোটেইখিনি লগ হ'ম, ছাৰবিদক লগ হ'ম, বৰ্তমান প্ৰাক্তন সকলে লগ হৈ আজি দিনটো আমি উপভোগ কৰিম। বিদ্যালয়ত পঢ়ি থকা দিনৰ স্মৃতিবোৰ ৰোমন্থন কৰিছে প্ৰতিজন প্ৰাক্তন শিক্ষাৰ্থীয়ে। নলবাৰী জিলাৰ টিহুৰ গুৱাৰা দলৰ পূব নম্বৰ ভাগ জাতীয় বিদ্যালয়ে সগৌৰৱেৰে অতিক্ৰম কৰিলে ২৫টা বৰ্ষ। ১৯৯৮ চনতেই স্থাপন হোৱা ব্যক্তিগত খণ্ডৰ বিদ্যালয়খনত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে ৰূপালী জয়ন্তী সমাৰোহ। ৰূপালী জয়ন্তী সমাৰোহৰ প্ৰাক্তন শিক্ষাৰ্থী সন্মিলন সমিতিৰ উদ্যোগত অনুষ্ঠিত হোৱা দ্বিতীয় দিনাৰ কাৰ্যসূচীত উপস্থিত থাকিল বিদ্যালয়ত অধ্যয়ন কৰি যোৱা প্ৰাক্তন শিক্ষাৰ্থীসকল। আমার আর লগতে রূপালী জয়ন্তীটি আমার বাবে স্মৃতি রোমন্থন করার একটা ভাল উপায় হল। আমি গোটেই প্রাক্তন হোক বা বর্তমানের শিক্ষক শিক্ষয়িত্রী গোটেইখিন আমি ইনভাইট করেছিলাম, লগতে আমার ছাত্রছাত্রীখিন আছে আর যথেষ্টখিনি আমি আমার চেষ্টা সহকারে করব বিচার গোটেই স্মৃতি রোমন্থন করার যা ধরন আছে গোটেইখিন আমি যে কলে অর্ণবে অলরেডি যে পুরনি বিদ্যালয়ের আভাস এটা, কারণ আমার এটা স্কুলটো চেঞ্জ হয়েছিল, তো আভাস আমি এটা দিল, এটা কুইজ প্রতিযোগিতা চলিছে, তেনেকা ধরনের আমি অল্প সকলো বন্ধু বান্ধৱী একলগ হৈছে। আপুনি আমাক দেখিব পাৰে, বেজ আছে আমাৰ, আমাৰ যিটো পুৰণা স্মৃতি আছিলে, তো তেনেকুৱাকৈ আমি অলপমান যেনেকৈ পাৰোঁ আৰু যিখিনি আৰু ভালেই আৰু, এতিয়ালৈকে বহুত ভাল লাগি আছে আৰু। আৰু ৰাতিও আমাৰ বিভিন্ন ধৰণৰ অনুষ্ঠান আছে। আজি আমাৰ বাবে অতি আনন্দৰ দিন। আমি গম পাওঁ যে পূব নম্বৰ ভাগ অঞ্চলৰ 1998 বৰ্ষত প্ৰতিষ্ঠা হৈছে আমাৰ এই জাতীয় বিদ্যালয়। আজি জাতীয় বিদ্যালয় যি দেখা পাইছে, যে আপোনালোকে দেখা পাইছে যে শিলবাৰীলৈ গড়া জাতীয় বিদ্যালয় আছিল বা আইকৰাৰে আছিল, সেই জাতীয় বিদ্যালয় আমি পঢ়িছিলোঁ। আমাৰ স্মৃতিবোৰ আজি উজ্বলি উঠিছে, আমি নপুৰণ ইয়াতে লগ হৈছোঁ। যোনটো আমাৰ আজি প্ৰাক্তন শিক্ষাৰ্থী সন্মিলনীত আমি বিভিন্ন কাৰ্যসূচী হাতত লৈছোঁ। আজি বৰ্তমান চলি আছে সদৌ অসম বিদ্যালয় মুকলি কুইজ প্ৰতিযোগিতা, তাৰ লগতে আছে আমাৰ যিখিনি প্ৰাক্তন বা বৰ্তমানত আমাৰ শিক্ষাগুৰুসকল আছে, যাৰ শিক্ষা লাভ কৰি আমি বিভিন্ন দিশত প্ৰতিষ্ঠা হৈছোঁ বা প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছোঁ, সেইসকলক আমি সম্বৰ্ধনা জনাম। আৰু ৰাতিলৈ নিশালৈ সাংস্কৃতিক কাৰ্যসূচী আছে, এনেদৰে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈছোঁ। আৰু চাবলৈ গ'লে আজি আমি সমিল মিল হৈছোঁ, আমি যিখিনি আছে আমাৰ আমাৰ অগ্ৰজ বা আমাৰ তলৰ চাম যিখিনি আছে আমি একেলগ হৈছোঁ।